হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপোনালোকে চাই আছে ক্রিয়েটিভ মাইণ্ড আছাম। বন্ধুসকল, আজিকালি সকলোৱে মোবাইল ব্যৱহাৰ কৰে। মোবাইলত সৰু ল'ৰাই হওক, ডাঙৰে হওক, কেঁচুৱাই হওক, লাগিলে সকলোৱে মোবাইলত ইউটিউবত ভিডিঅ' বা ফেচবুক, হোৱাটছএপ যি টি কৰি সকলোৱে ভাল পায়, সকলোৱে কৰে। এইবিলাক কৰি থাকোঁতে কি হয়, আমাৰ চকুত হিচাপমতে বহুত দেৰি যদি মোবাইলে চাই থাকে, চকুত প্ৰব্লেম ক্ৰিয়েট হয়, চকু জ্বলা পোৰা লাগে বা চকু পানী ওলায়। ৰাতি যদি খুব মোবাইলটো চাই থাকে তেতিয়াহ'লে টোপনি নহয়। ইয়াৰ কাৰণ এটাই, মোবাইলৰ পৰা যিটো আপোনাৰ ব্লু কালাৰৰ যিটো শ্বাইনিং আহে, সেই বস্তুটো আপুনি যদি চকুত পৰে তেতিয়াহ'লে আপোনাৰ চকুত প্ৰব্লেম হয়। এই সমস্যাটো নাইকিয়া কৰিবৰ কাৰণে মই এটা এপছ আপোনালোকক দেখুৱাইছোঁ, যিটো এপছ ব্যৱহাৰ কৰে আপুনি যিমান আপুনি 24 ঘণ্টা যাতে মোবাইলটো যদি আপুনি চায় তেতিয়াহ'লে আপোনাৰ চকুত অকণো এফেক্ট নকৰে, এনেকুৱা এটা এপছ আছে। যদি আপুনি নাজানে, এই এপছটো ব্যৱহাৰ কৰি আপুনি মোবাইলটো ব্যৱহাৰ কৰি ভাল পাব, আপোনাৰ চকু ভালে থাকিব, চকু আপোনাৰ কোনো বেয়া নহয়, আপোনাৰ চকু পানী নোলায়, চকু খচমচনি নলয়। এপছটো হ'ল, আপুনি প্লে ষ্ট'ৰত গ'লে পাই যাব, প্লে ষ্ট'ৰত গ'লে পাই যাব। মই অলৰেডি ইনষ্টল কৰি থোৱা আছে, গতিকে এপছটোকে দেখুৱাই দিছোঁ আপোনাক। এইটো ব্লু লাইট ফিল্টাৰ, এই এপছটো আপুনি ব্যৱহাৰ কৰক, ডাউনলোড কৰক। এইটো আপুনি খুব সুন্দৰ পাব, ইয়াক কৈছোঁ নহয়। মই আপোনাক প্লে ষ্ট'ৰতে দেখুৱাই দিছোঁ বাৰু। আপুনি ব্লু লাইট ফিল্টাৰ বুলি মাৰিলে হ'ব, এইটো ওপৰতে ওলাই যায় অট'মেটিক। এইটো দেখিছে 3 নম্বৰ যিটো আছে, মই ইনষ্টল কৰি থোৱা আছে ব্লু লাইট ফিল্টাৰ নাইট মোড। এইটো আপুনি যদি ইনষ্টল কৰি লয়, ইয়াক আপুনি চাব পাৰে। মই ইনষ্টল কৰি থোৱা আছে, আনইনষ্টল কৰিবলৈ দিছে। ইয়াৰ আপোনাৰ অপেন কৰক, ইয়াত ডাউনলোড কৰি পেলাই অপেন কৰি পেলাই আপুনি এই বটনটো চুই দিয়ক। এইটো আপুনি এতিয়া এইটো নাইট মোডটো এনাবল কৰি দিয়ক, এইটো দেখিছেনে অট'মেটিক যিটো ব্লু কালাৰ আছিলে, ব্লু কালাৰটো নাইকিয়া হৈ গ'ল। এইটো আপোনাৰ সুবিধা অনুসৰি আপুনি বঢ়াব পাৰে, কমাই ল'ব পাৰে। আপোনাৰ নিজৰ চকুত যাতে নধৰে সেইটো জোখত আপুনি বহুৱা কমোৱা কৰি পেলাই আপুনি মোবাইলটো চলাই চাওক। যদি আপোনাৰ, মই গেৰাণ্টিতে কৈছোঁ, আপোনাৰ চকুত অকণো এফেক্ট নকৰে, আপুনি অকণো আমনি নাপায় ব্যৱহাৰ কৰি পেলাই, সম্পূৰ্ণ এটা ভাল। এইটো কমেও 10 মিলিয়ন ডাউনলোড আছে ইয়াৰ। আপুনি এইটো নিজৰ সুবিধা যদি ইয়াৰ কালাৰ চেঞ্জ কৰি ল'ব পাৰে, নিজৰ আপুনি যোনটো ভাল পায় সেইটো কৰি ল'ব পাৰে। কৰি লোৱাৰ পিছত আপুনি খোলাই খুব ভাল পাব, মই কৈছোঁ নহয়। আপুনি এইটো এবাৰ কৰি চাওক, যদি বেয়া পায় মোৰ লাগিলে আপুনি কোনো ভিডিঅ'ই নাচাব, যদি ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু এনেকুৱা কিবা যদি নতুন ভিডিঅ' বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। এইটো খুব সুন্দৰ কৈছোঁ নহয়, আপুনি নিজে ব্যৱহাৰ কৰি চাওক এবাৰ, তাৰপিছত নিজে গম পাব মই সঁচাকৈ কৈছোঁ নে মিছাকৈ কৈছোঁ। গতিকে বেছি দীঘলীয়া নকৰোঁ, এইটো কথাই কৈ মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ।